আমার অনুষ্ঠানের স্থায়ী কমিটির সভাপতি সত্যবোধ বরঠাকুর ডাঙরিয়ায় এখন কলম গামোচা সম্বোধন দিয়ে সম্বোধনা জানাইছে আর এখন সম্বর্ধনা পত্র এক কিছুমান দিয়ে সম্বোধনা জানাইছে। এই অনুষ্ঠানের সহায় করেছে প্রফি শর্মা ডাঙরিয়া। এই সোণালী জয়ন্তী ভাগ উদ্যোক্তাসকলক মই তেওঁলোকৰ উত্তৰত্তৰ কামনা কৰিছোঁ। তেওঁলোকে ইমান সুন্দৰকৈ পূজা ভাগ পাতিছে, তাৰ মই অভিনন্দন জনাইছোঁ। আৰু মই ভাবোঁ যে এনেধৰণৰ পূজা উৎসৱ ইত্যাদিৰ জৰিয়তে অকল আমি পূজা ভাগেই নহয়, আমি গোটেই সমাজখনক একতাৰ দোলেৰে আমি বান্ধিবলৈ চেষ্টা কৰোঁ আৰু এই প্ৰয়াস যাতে উদ্যোক্তাসকলৰ সদায় চলি থাকে। পুনৰবাৰ তেওঁলোকৰ শুভেচ্ছা জনাইছোঁ আৰু সকলোৰে সঁহাৰি বিচাৰিছোঁ। আৰু মৰিগাঁও জিলা দিৱস আমি সকলোৱে মিলি পেলাই পাতিবলৈ ওলাইছোঁ আৰু এই উপলক্ষে যেতিয়ালৈকে মৰিগাঁওৰ বাসীৰ আমি সঁহাৰি নাপাওঁ আমি সাফল্যমণ্ডিত হ'ব নোৱাৰোঁ। তাৰ বাবে শোভাযাত্ৰা হ'ব, দুদিনীয়া কাৰ্যসূচী আছে আৰু মই সকলোকে প্ৰথম কথা ধন্যবাদ জনাব বিচাৰিছোঁ যে ৰাইজৰ এতিয়ালৈকে যি বিপুল সঁহাৰি আমি পাইছোঁ, মোৰ দৃঢ় বিশ্বাস যে আমি এইভাগ জিলা উৎসৱ মানে খুব সুন্দৰকৈ আমি পালন কৰিব পাৰিম। আৰু ইতিমধ্যে ৰাইজৰ দিহা পৰামৰ্শ আমি পাই আছোঁ আৰু তেওঁলোকৰ দিহা পৰামৰ্শ আমি আৰু বিচাৰিছোঁ যাতে সকলোৱে মিলি পেলাই এইটো নিজৰ এটি উৎসৱ বুলি ভাবি আমি একলগ হৈ এই জিলা উৎসৱভাগ আমি খুব সুন্দৰকৈ আমি উদযাপন কৰিব পাৰোঁ। সেই মই ৰাইজৰ ওচৰত কামনা কৰিম আৰু সকলোকে পুনৰবাৰ নমস্কাৰ জনাই সঁহাৰি বিচাৰিম আৰু তেওঁলোকৰ দিহা পৰামৰ্শ বিচাৰিম। ধন্যবাদ। পঠিয়াই দিম।